নমস্কার, আমাৰ অসম ডিজিটেল নিউজ চেনেললৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি উপস্থিত আছোঁ লখিমপুৰ জিলাৰ গন্ধিয়া পঞ্চায়তৰ অন্তৰ্গত কোঠাপৰা গাঁৱত। ইয়াতে অনুষ্ঠিত হ'ব বৰশীত মাছ ধৰা প্ৰতিযোগিতা জোনবাই ক্লাবৰ সহযোগত 5 তাৰিখে আমি উপস্থিত আছোঁ এই পুখুৰীতে। জোনবাই ক্লাবৰ সহযোগত বৰশীত মাছ ধৰা প্ৰতিযোগিতা 5 নৱেম্বৰ 2023 অনুষ্ঠিত হ'ব। স্থান গন্ধিয়া কোঠাপৰা ডাক গন্ধিয়া তিনিআলি লখিমপুৰ। যোগাযোগৰ ঠিকনা আপোনালোকৰ স্ক্ৰীণত দি দিম, আপোনালোকে লৈ ল'ব পাৰিব। লগতে পুৰস্কাৰসমূহ আপোনালোকক দেখুৱাই দিছোঁ। প্ৰথম পুৰস্কাৰ নগদ 1,00,000 টকা, দ্বিতীয় পুৰস্কাৰ 50,000 টকা, তৃতীয় পুৰস্কাৰ নগদ 25,000 টকা, চতুৰ্থ পুৰস্কাৰ নগদ 5,000 টকা, পঞ্চম পুৰস্কাৰ নগদ 5,000 টকা, ষষ্ঠ পুৰস্কাৰ নগদ 5,000 টকা, সপ্তম পুৰস্কাৰ 5,000 টকা, অষ্টম পুৰস্কাৰ 5,000 টকা। আৰু আপোনালোকৰ সুবিধাৰ্থে কমিটিয়ে আছে, কম মূল্যত ভৰ্তিৰ মাচুল দিয়া হৈছে, 1,500 টকাত ভৰ্তি মাচুল। আপোনালোকে সকলোৱে আহিব পাৰে আৰু আমাৰ মাজত কমিটি উপস্থিত আছে, এওঁলোকৰ পৰা দুআষাৰমান আমি জানিব বিচাৰিম। আমাৰ মাজত উপস্থিত কমিটিৰ প্ৰেচিডেণ্ট আৰু ছেক্ৰেটাৰীৰ লগতে সদস্যসকল উপস্থিত আছে আমাৰ মাজত, এওঁলোকৰ পৰা জানিব বিচাৰিম। নমস্কাৰ জনাইছোঁ। নমস্কাৰ, পোনপ্ৰথমে আমাৰ অসম চেনেলৰ সকলো দৰ্শকক নমস্কাৰ জনাইছোঁ। আৰু আমি প্ৰথমবাৰৰ বাবে আমাৰ লখিমপুৰ জিলাৰ অন্তৰ্গত গন্ধিয়া খুটাপৰাত আমি এখন বৰশীত মাছ ধৰা প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ। আৰু আপোনালোক সকলোকে এই চেনেলৰ জৰিয়তে আমাৰ খেলখনত অংশগ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ। আপোনালোক সকলোৱে আহক, খেলত অংশগ্ৰহণ কৰক আৰু নগদ 1,00,000 টকা প্ৰথম পুৰস্কাৰ জিকি লৈ যাওক। সময় দিছে নেকি? সময় নিৰ্ধাৰণ কৰিছে? সময় আছে আমাৰ পুৱা 10 বজাৰ পৰা 2 বজালৈকে 4 ঘণ্টা এটা সময় দিয়া আছে। তাতকৈ অলপ সোনকালে আহক আপোনালোকে, কমিটিৰ তাত আমাৰ কুপন দিয়া থাকিব, কুপন লৈ আপোনালোকে নিজ নিজ স্থানত জইন কৰি ধুনীয়াকৈ বহিব পাৰিব। এই বৰশীত মাছ ধৰা প্ৰতিযোগিতা সকলো অসমতে চলি আছে বৰ্তমান আৰু আমি জানিব পাৰিছোঁ প্ৰতিযোগিতাতকৈ দৰ্শক বেছি মানুহ হয়। আপোনালোকে কিবা ব্যৱস্থা কৰিছে নে দৰ্শকৰ কাৰণে, কিবা টিকেটৰ ব্যৱস্থা কৰিছে নেকি? নাই, দৰ্শকৰ কাৰণে কোনো টিকেটৰ ব্যৱস্থা কৰা নাই। আমাৰ মানে যিহেতু ফিচাৰীটো 1 মিটাৰ মূৰে মূৰে খুটি পোতা থাকিব আৰু প্ৰত্যেকজন মানে প্ৰতিযোগীৰ লগত এজন সহায়ক হিচাপে থাকিব পাৰিব আৰু যিসকল চাবলৈ আহিব অলপ আঁতৰত তেওঁলোকে ধুনীয়াকৈ চাব পাৰিব। আৰু টিকেটৰ ব্যৱস্থা অনলাইন যোগে কাটিব পৰা ব্যৱস্থা কৰিছে নেকি? টিকেটৰ অনলাইন যোগে কাটিব পাৰিব। আপোনালোকে হোৱাটছআপ নাম্বাৰ দিয়া আছে, আপোনালোকে স্ক্ৰীণত হোৱাটছআপ নাম্বাৰ দি দিব, হোৱাটছআপ নাম্বাৰত আপোনালোকে মেছেজ বা ফোন কৰিলেও হ'ব। অনলাইন যোগে আমি টিকেটখিনি কটাৰ ব্যৱস্থা কৰিম, পে'মেণ্টটো অনলাইন কৰিলে হ'ল, টিকেটটো আপোনালোকে অনলাইনত পাই যাব। আমি জানিব বিচাৰিম আৰু বুকিঙৰ লাষ্ট ডেট কিবা দিছে নেকি? বুকিঙৰ লাষ্ট ডেট আপোনালোকে 2 তাৰিখৰ লাষ্ট ডেট দিয়া আছে। 2 তাৰিখৰ আগত আপোনালোকে যিমান পাৰে সোনকালে টিকেটখিনি বুকিং কৰিলে ভাল আৰু টিকেট বুকিং হৈ আছে বৰ্তমান, আজিৰ পৰা আমি টিকেট বুকিং কৰিছোঁ। তো লাষ্ট 2 তাৰিখলৈকে আমি টিকেট বুকিং কৰিম, আপোনালোকে আহিব পাৰে। কিমানমান এতিয়ালৈকে বুক হৈছে? এতিয়ালৈকে প্ৰায় 150মান টিকেট আমি বুক কৰিছোঁ আৰু আশা আছে প্ৰায় আমি 400মান টিকেটৰ মানে হেৰি কৰিছোঁ। আৰু আমি দেখিবলৈ পাওঁ যে বহুত দূৰ দূৰণিৰ পৰা প্ৰতিযোগীসকল আহে। হয়, প্ৰতিযোগীসকলৰ কাৰণে আমি এটা ব্ৰেকফাষ্টৰ ব্যৱস্থা কৰিছোঁ, চাহ থাকিব, তেনে ৰুটি থাকিব, ব্ৰেড থাকিব, কল, তেনেকুৱা ব্যৱস্থা কৰিছোঁ আৰু সৰু সুৰাকৈ। আমি জানিব বিচাৰিম আপোনালোকৰ পুখুৰীটো কিমান ডাঙৰ? পুখুৰীটো আপোনাৰ ধৰি লওক তলিখন প্ৰায় 6 বিঘামান হ'ব আৰু ধৰি লওক সৰ্বমুঠ পুখুৰীটো আপোনাৰ 8 বিঘামান হ'ব লাগে। আৰু 2টা ফিচাৰী আছে, যদি এটা পুখুৰীত যদি আমি মানুহ অলপ বেছি থকা বেছি পাওঁ তেতিয়াহ'লে কিনাৰতে লাগি আছে এটা পুখুৰী, তাতো ব্যৱস্থা কৰিম। আৰু আমি কিছু ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ আৰু প্ৰতিযোগীসকল অলপ গেজু কৰা দেখিবলৈ পাওঁ, বাহিৰৰ পৰা যদি মাছ লৈ আহি আপোনালোকক যদি এইটো মাছ আমি ধৰিছোঁ বুলি কয় তেতিয়া কিবা তাৰ ব্যৱস্থা কৰিছে নেকি আমি জানিব বিচাৰিম? নিশ্চয় নিশ্চয় তাৰ ব্যৱস্থা কৰা হৈছে, আমাৰ কমিটি সকলোখিনি এক্টিভ থাকিবই, সকলো চাইডে কমিটি এক্টিভ থাকিব। আৰু যিসকলে মই এতিয়া ইয়াতে কৈ দিছোঁ, যিসকলে গেজু কৰিম বুলি ভাবিছে নহয়তো ভাল, আৰু যিসকলে গেজু কৰিব তেওঁলোকক মানে কিনাৰৰ যিসকল প্ৰতিযোগী আছে তেওঁলোকে হয়তো ক'ব, আমাৰ কমিটিও দেখিব, আৰু যিজনে গেজু কৰিব তেওঁক মানে সমস্ত খেলখনৰ যিমান খৰচ বহন আছে তেওঁ মানে ভৰিব লাগিব আৰু ধৰি লওক তেওঁ আইনীভাৱে তেওঁক ব্যৱস্থা কৰা হ'ব। আপোনাৰ আৰক্ষী কিবা আপোনালোকে সহায় সহযোগিতা বিচাৰিছে নেকি? হয়, আৰক্ষী আমি সহযোগিতা বিচাৰিছোঁ, ADC ছাৰৰ পৰা আমি পাৰ্মিশ্যন ল'লোঁ, আৰক্ষী আহিব ইয়ালৈ, দিনটো থাকিব ইয়াতে। আমি পুৰস্কাৰ কমিটিৰ পৰা জানিব বিচাৰিম অলপ, কৰিলে ভাল। আমাৰ প্ৰথম পুৰস্কাৰ হ'ল, আমাৰ টোটেল মানে সৰ্বমুঠ 8টা পুৰস্কাৰ আছে। প্ৰথম পুৰস্কাৰটো 1,00,000 টকা, দ্বিতীয়টো 50,000, তৃতীয়টো 25,000, তাৰপিছত 5,000 5,000কৈ 5টা পুৰস্কাৰ আছে, টোটেল 8টা পুৰস্কাৰ, আৰু জইন ফিজ হৈছে 1,500 টকা। আপোনালোকে আহক, ডাঙৰ মাছ ধৰক আৰু 1,00,000 টকালৈ জিকি লৈ যাওক। লগত মাছটো দি পঠিয়াব নেকি? নিশ্চয়, তেওঁ যদি বিচাৰে মাছটো দি পঠাম। আৰু জানিব বিচাৰিম আমি প্ৰতিযোগীসকল নিজৰ নিজৰ হাতিয়াৰ নিজে লৈ আহিব লাগিবনে নে আপোনালোকে যোগাৰ দিব? নিশ্চয় তেওঁলোকে নিজৰ বস্তু নিজে লৈ আনিব লাগিব, কি বৰশী বায়
মাত্র গেলা যোন দলিয়াই যে সেইটো নহব, ডাইরেক্টলি লৈ বৰশী দিব লাগিব। আৰু কেনেকুৱা ধৰণৰ বৰশী নে কিমান ডাঙৰ বৰশী নে তেওঁলোকৰ নিজৰ কথা, আৰু কি টোপ লগাই বাহে তেওঁলোকৰ নিজৰ কথা, কিন্তু সঁজুলিখিনি তেওঁলোকে নিজে লৈ আনিব লাগিব। আমি জানিব বিচাৰিম আপোনালোকৰ পুখুৰীত কি কি মাছ আছে এনে ফিচাৰীত, যিসমূহ মাছ থাকিব লাগে প্ৰায়খিনি মাছ আছে, ৰৌ, বাহু, গাছ কাপ, কমন কাপ সকলোবোৰ মাছেই আছে, লগত চিতল মাছো আছে, চিতল কিন্তু বহুত ডাঙৰ ডাঙৰ মাছ আছে এবাৰ। এনে কিমানমানৰ চাইজৰ মাছ হ'ব লাগে আপোনাক? চিতল মাছ আটাইতকৈ ডাঙৰ মাছ চিতলে আছে, আপোনাৰ ধৰি লওক 8 কেজি 10 কেজি তেনেকুৱা মাছ আহি যাব চিতল। চ' আমি এয়া আছিল আজিৰ আমাৰ ভিডিঅ' ফিচিং কম্পিটিশ্যন জোনবাই ক্লাবৰ সজ্জনত বৰশীত মাছ ধৰা প্ৰতিযোগিতা 5 নৱেম্বৰত অনুষ্ঠিত হ'ব। সকলোৱে আপোনালোকে সহযোগিতা কৰিব বুলি আশা ৰাখিছোঁ আৰু সম অসমবাসী ৰাইজে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। সকলোৱে আহক আৰু 1,00,000 টকা পুৰস্কাৰ জিকি লৈ যাওক। লগতে আমাৰ অসম ডিজিটেল নিউজ লাইভ টেলিকাষ্ট হ'ব, সকলো ৰাইজৰ উপস্থিতি কামনা কৰিছোঁ। আজিৰ আমাৰ ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।